সমগ্র বিশ্ব লগতে গোয়ালপাড়াতো খ্রিস্টান ধর্মালম্বী লোকসকলৰ মাজত পবিত্র বৰদিনক লৈ উখল মাখল পৰিবেশ। বৰদিন উপলক্ষে বজাৰত ভৰি পৰিছে সান্তাক্লজ, তাৰ খ্রিস্টমাস ট্রি, টুপি আদিকে ধৰি বিভিন্ন সামগ্ৰীৰে। পুৱাৰে পৰা বৰদিনত ব্যৱহৃত সামগ্ৰী ক্ৰয় কৰিবলৈ গ্ৰাহকে ভিৰ কৰা পৰিলক্ষিত হৈছে। কাইলৈ খ্ৰীষ্টান ধৰ্মী লোকসকলৰ পবিত্ৰ বৰদিন। ৰাজ্যজুৰি চলিছে পবিত্ৰ বৰদিনক আদৰিবলৈ ব্যাপক প্ৰস্তুতি, আৰু গোৱালপাৰাতো দেখা গৈছে একে পৰিৱেশ। আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ গোৱালপাৰা চহৰৰ নতুন বজাৰত। এই নতুন বজাৰত খ্ৰীষ্টমাছৰ সামগ্ৰীৰে ভৰি পৰিছে। News18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাই আছোঁ গোৱালপাৰা চহৰৰ যি নতুন বজাৰৰ পৰা দেখুৱাই আছোঁ। ইয়াত খ্ৰীষ্টমাছৰ কাৰণে যি চান্তাক্লজ, খ্ৰীষ্টমাছ ট্ৰি, ফুল বিভিন্ন ধৰণৰ সামগ্ৰীৰে ভৰি পৰিছে। আৰু প্ৰতি বছৰে দেখা যায় এই খ্ৰীষ্টমাছৰ প্ৰাক্ষণত এনেধৰণৰ গোৱালপাৰা চহৰৰ নতুন বজাৰত খ্ৰীষ্টমাছৰ সামগ্ৰীৰে ভৰি পৰে। আৰু এইবাৰো দেখা গৈছে একে পৰিৱেশ, বিভিন্ন ধৰণৰ সামগ্ৰীৰে ভৰি পৰিছে। মূলত ইয়াত যি বিক্ৰেতা আছে তেখেতৰ পৰা পোনে পোনে কথা পাতিব বিচাৰিম। দাদা, যিহেতু কাইলৈ পবিত্ৰ বৰদিন, কেনেকুৱা বজাৰ, কেনেকুৱা আপোনালোকে কি কি আনিছে? বজাৰ মোটামুটি চলি আছে, ইমান ভালো নহয়, টুকটাক চলি আছে আৰু। খ্ৰীষ্টমাছ ট্ৰি আছে, খ্ৰীষ্টমাছ মাস্ক আছে, কেপ আছে, গগলছ আছে, তাৰপিছত ডেকৰেটিং আইটেম আছে খ্ৰীষ্টমাছ ট্ৰি সজোৱাৰ কাৰণে, স্ন' স্প্ৰে আছে, বহুত ধৰণৰ আইটেম আছে আৰু। প্ৰতি বছৰে আপোনালোকে দিয়ে? হয়, প্ৰত্যেক বছৰে দিয়ে। দামখিনি, দামবিলাক কেনেকুৱা? দাম যোৱাবাৰতকৈ দাম বাঢ়িছেনে? দাম অকণমান বাঢ়িছে। আপোনাৰ সান্তাক্লজ কিবা কিমানকৈ? সান্তাক্লজ ত্ৰিছ টকাৰ পৰা ষ্টাৰ্ট। আৰু ষ্টাৰবিলাক? ষ্টাৰ 20 টকাৰ পৰা ষ্টাৰ্ট। বিক্ৰী হৈ আছে? বিক্ৰী হৈ আছে মোটামুটি। কাপোৰ চাপোৰ লৈছে, লংমাই লৈছোঁ, চোলা লৈছোঁ, এইবিলাক লৈছে আৰু। ফূৰ্তিটো ফূৰ্তি কৰিবই লাগিব, খ্ৰীষ্টমাছ দেখোন কৰিব লাগিব। কৈ আছোঁ খ্ৰীষ্টান ধৰ্মী লোকসকলে ইতিমধ্যে বজাৰত আহি পেলাই এই খ্ৰীষ্টমাছৰ সামগ্ৰী ক্ৰয় কৰিবলৈ এনেকৈ ভিৰ কৰা পৰিলক্ষিত। পুৱাৰে পৰা দেখা গৈছে এনেধৰণৰ ভিৰ হোৱা পৰিলক্ষিত। ইয়াত এই খ্ৰীষ্টমাছ ট্ৰি, ষ্টাৰ, চান্তাক্লজ, টুপি বিভিন্ন ধৰণৰ সামগ্ৰীৰে ভৰি পৰিছে। কাইলৈ যি খ্ৰীষ্টান ধৰ্মী লোকসকলৰ পবিত্ৰ বৰণী বৰদিন উপলক্ষে দেখা গৈছে সমগ্ৰ ৰাজ্যতে দেখা গৈছে উখল মাখল পৰিৱেশ। আৰু গোৱালপাৰাতো দেখা গৈছে একেই পৰিৱেশ। প্ৰতি বছৰে দেখা যায় খ্ৰীষ্টমাছৰ প্ৰাক্ষণত এনেধৰণৰ যে বজাৰত খ্ৰীষ্টমাছৰ সামগ্ৰীৰে ভৰি পৰে। আমি News18 অসম ধৰক পোনপটীয়াকৈ দেখুৱাই আছোঁ। মই পুনৰ কৈছোঁ যে খ্ৰীষ্টান ধৰ্মী লোকসকলৰ কাইলৈ যি পবিত্ৰ বৰদিন বৰদিন উপলক্ষে দেখা গৈছে সমগ্ৰ ৰাজ্যতে দেখা গৈছে উখল মাখল পৰিৱেশ। আৰু গোৱালপাৰাতো দেখা গৈছে একেই পৰিৱেশ। আৰু আমি দেখুৱালোঁ গোৱালপাৰা চহৰৰ নতুন বজাৰৰ যে খ্ৰীষ্টমাছৰ সামগ্ৰীৰে ভৰি পৰিছে গোৱালপাৰাৰ বিপণীসমূহ। কাইলৈ পবিত্ৰ বৰদিন। পবিত্ৰ বৰদিনক লৈ ৰাজ্য স্বদেশে উৎসৱমুখৰ পৰিৱেশ। সুন্দৰকৈ ন ৰূপত সজাই তোলা হৈছে গীৰ্জাঘৰসমূহ। উত্তৰ গুৱাহাটীতো খ্ৰীষ্টান ধৰ্মাৱলম্বী লোকসকলৰ মাজত ব্যাপক উৎসাহ উদ্দীপনা দেখিবলৈ পোৱা গৈছে। কেৰলৰ ধ্বনিৰে মুখৰিত হৈছে গীৰ্জাঘৰসমূহ। ঘৰে ঘৰে পিঠা পনা সাজু কৰাৰ লগতে ঘৰ দুৱাৰো সুন্দৰকৈ সজাই তুলিছে খ্ৰীষ্টান ধৰ্মাৱলম্বী লোকসকলে। সমাগত বৰদিন। বৰদিনক লৈ ৰাজ্যৰ চৌদিশে এতিয়া উৎসৱমুখৰ পৰিৱেশ। মই বৰ্তমান উপস্থিত আছোঁ উত্তৰ গুৱাহাটীৰ খ্ৰীষ্টান ধৰ্মাৱলম্বী লোকৰ বসতি বিধান অঞ্চল বৰবাকা অঞ্চলত। আৰু ইয়াতে তিনিটাকৈ গীৰ্জাঘৰ আছে, আৰু বৰবাকা, মানিকনগৰৰ সৰুবাকা, এই অঞ্চলৰ এটি খ্ৰীষ্টান ধৰ্মাৱলম্বী লোকৰ পৰিয়ালত মই এনে পোনে পোনে দেখুৱাই আছোঁ। এয়া বৰদিনক লৈ এনেদৰে প্ৰস্তুতি চলোৱা হৈছে। এনেদৰে নাৰিকলৰ পিঠা, তিলপিঠা, বিভিন্ন ধৰণৰ পিঠাৰ আয়োজন কৰা হৈছে। আৰু প্ৰত্যেকে এনেদৰে ঢেঁকী খেলত ব্যস্ত হৈ আছে, পিঠাগুড়ি খুন্দিছে, বিধে বিধে পিঠা পনাৰ আয়োজন কৰিছে। যিহেতু বৰদিনৰ দিনটোত গীৰ্জাঘৰত বিভিন্ন প্ৰান্তৰ পৰা অতিথিসকল আহিব, এই অতিথিসকলক আপ্যায়ন কৰা হ'ব, আৰু ঘৰে ঘৰে অতিথি আহিব, তেওঁলোককো আপ্যায়ন কৰিব। আৰু মই পোনে পোনে তেওঁলোকৰ পৰা জানিব বিচাৰিম কি ধৰণে বাইদেউ মাত দিব, কেনেকুৱা প্ৰস্তুতি, কেনেকুৱা বাৰু? ঠিকেই চলি আছে। কি কি পিঠা বনালে বাৰু? পিঠা মানে আমাৰ এই হেৰি ভাজা পিঠা, উহা পিঠা, আৰু তিল পিঠা, নাৰিকল পিঠা, তেনেকৈ বনাওঁ। আলহী আহিব বৰদিনৰ দিনটো? আহিব, আলহী আহিব। আৰু কি কি আয়োজন আছে বাৰু? এনেই আমাৰ হেৰি 25 তাৰিখেই আমাৰ ভোজ হ'ব, 24 তাৰিখ মাছনিহা ৰাতি আমাৰ গীৰ্জা হ'ব, তেনেকৈ আৰু আমাৰ তেনেকৈ খ্ৰীষ্টমাছৰ তেনেকৈ পালন হ'ব। বজাৰ সমূহ কৰিলে নাই বাৰু? হয়, কৰিলোঁ। হয়, কি ক'ব, কেনেকুৱা উৎসাহ, আনন্দ লাগিছে নাই বাৰু? হয় হয়, লাগিছোঁ, আনন্দ হৈছে। হয়, বজাৰ চজাৰ কৰিলে নাই? বজাৰটো হৈ গ'ল আমাৰ। হয়, আলহী কি কি খোৱাব বাৰু? আলহী সেয়া মাছ মাংসই, পিঠা, সেয়াই। উত্তৰ গুৱাহাটীৰ এটা খ্ৰীষ্টান ধৰ্মাৱলম্বী লোকৰ পৰিয়াল, আৰু এনেদৰে পিঠা পনা বনাই আছে, আৰু ঢেঁকী খেলত এনেদৰে
পিঠাগুড়ি খুন্দি আছে আৰু বিধে বিধে পিঠা পনাৰ আয়োজন কৰিব আৰু মই আন এজনৰ সৈতে কথা পাতিম ইয়াতে পৰিয়ালৰ সদস্য এজন আছে ডাঙৰীয়া নাৰিকল কাটি আছে হয় কেনেকুৱা হ'ব বৰদিন এবাৰ অলপ ভাল হ'ব কাৰণ কিয় কোভিডৰ এবাৰ কোভিড নাই বিশেষকৈ কোভিডৰ ইমান প্ৰেচাৰ নপৰিব সেইকাৰণে মানে চবৰে এনেকুৱা মানে চবৰে আনন্দ ফূৰ্তি যোৰহাটত ড্ৰাগছ